নমস্কাৰ স্বাগতম জনাইছো MIDDAY18 ষ্টুডিঅত মই অস্মিতা ৰাজ্যৰ ইটোপিছৰ হিটুকো এনকাউণ্টাৰ ঘটনা 24 ঘণ্টাৰ ভিতৰত দ্বিতীয়টো এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে এবাৰ বিলাসিপাৰ সাপট গ্ৰামত আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষী আৰু অপৰাধীৰ মাজত গুলিয়াগুলি নিহত হয় এটা সুৰাং গৰু সৰবৰাকাৰী নিহত অপৰাধীটোৰ নাম হৈছে সানুৱাৰ আলী আৰক্ষী গুলিত আহত হয় আন দুটাকৈ গৰু সৰবৰাকাৰী আৰক্ষী গুলিত আহত হৈছে সাহিদুৰ আলী নামৰ অপৰাধীটো আনহাতে নাছিৰউদ্দিন নামৰ আন এটা অপৰাধী আহত হৈছে ইয়াৰে সাহিদুৰ আলীক চিকিৎসালয়ত ভৰ্তি কৰাৰ লগতে নাছিৰউদ্দিনক আৰক্ষী জিম্মাত ৰখা হৈছে পুনৰবাৰ জনাইছো যে ৰাজ্যৰ ইটোপিছৰ সিটোকো এনকাউণ্টাৰ ঘটনা 24 ঘণ্টাৰ ভিতৰত দ্বিতীয়টো এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে এবাৰ বিলাসিপাৰা সাপট গ্ৰামত আৰক্ষী এনকাউণ্টাৰ আৰক্ষীৰ আৰু অপৰাধীৰ মাজত গুলীয়াগুলিত নিহত হৈছে এটা চোৰাং গৰু সৰবৰাকাৰী নিহত অপৰাধীটোৰ নাম হৈছে সানুৱাৰ আলী আৰক্ষী গুলীত আহত হয় আন দুটাকৈ গৰু সৰবৰাকাৰী আৰক্ষীৰ গুলীত আহত হৈছে সাহিদুৰ আলী নামৰ অপৰাধীটো আনহাতে নাছিৰউদ্দিন নামৰ আন এটা অপৰাধীও আহত হৈছে ইয়াৰে সাহিদুৰ আলীক চিকিৎসালয়ত ভৰ্তি কৰাৰ লগতে নাছিৰউদ্দিনক আৰক্ষীৰ জিম্মাত ৰখা হৈছে এখন ইন্ডিগো এসিএসত গরু আর কিছু নিচাজাতীয় দ্রব্য গাড়িখনত সরবরাহ করে লৈ অনা বুলি খবর পায় একর্ডিংলি ইনফরমেশনটো অসি সাপোর্ট গ্রামক শেয়ার করা হয় আর জিতুমণি বৈশ্যের গাড়িখন চেস করে কিন্তু চেস করার পিছত গাড়িখনে রবলে অমান্তি হয় আর আই সি জি সিগনেল সেখানে অমান্য করে পেলায় আগলৈ আগবাড়ি যায় দুরন্ত গতি তারপর আর অল্প দূর গিয়ে পেলায় আমার ভেরভেরি ব্রিজের ওসর গাড়িখনে আমার পিছফালের পর চেস করে যাওয়া আই সি গাড়িখনক ধাক্কা দিয়ে যার পরিণতিত আই সিয়ে পুনের গাড়িখন চেস করে পেলায় গাড়িখন উদ্দেশ্যে তেওঁলোকক চিওর রখাবর কারণে কয় কিন্তু উলুটাই তেওঁলোকর ফালের পর ফায়ারিং আরম্ভ হয় ফায়ারিং আরম্ভ হওয়ার কারণে সেলফ ডিফেন্সর খাতির আমার আই সি নয়াহাতে ক্রস ফায়ার করবলগিয়া হয় আর এই ফায়ারিংতর দুজন ব্যক্তি ইনজিওর্ড হয় এজন ব্যক্তিক হসপিটালে নিয়ার সময় মৃত বলে ঘোষণা করে আর এজন ব্যক্তি ইনজিওর্ড হওয়া ব্যক্তিগুলি ইতিমধ্যে সিভিল হসপিটাল পঠিয়া হয়েছে আর চারিজন ব্যক্তি আসলে ইন্ডিগো এসিএস গাড়িখন তারে এজন ব্যক্তি পলাই সারিবলে সক্ষম হয় ওয়েস্ট বেঙ্গলর বলে আমি ইতিমধ্যে গম পাইছো যখন ডিটেলস ইনফরমেশন গরু স্মাগলিং আর ড্রাগস স্মাগলিংর জড়িত বলে আমি ইতিমধ্যে গম পাইছো আনহাতে ডবকার খাল বাগানত নিশা প্রায় 11 বজাত আরক্ষীর গুলিত আহত হয় এটা ডকাইত আরক্ষীর গুলিত আহত হয়েছে শামসুল হক নামের ডকাইত আহত শামসুলের ঘর হয়েছে হুজাই লস্কর পথারত শামসুলের ঘরের পর মারণাস্ত্র সহকে বা জয় সজীব বলে উদ্ধার করেছিল আরক্ষী ধৃত ডকাইত করা জেরা ডবকা খাল বাগানত মারণাস্ত্র লুকায় রখার কথা স্বীকার করেছিল ডকাইতে ইয়ার পিছতে নিশা মারণাস্ত্র বিচারি ডবকা খাল বাগানত আরক্ষীয় চলাইছিল অভিযান খাল বাগানলৈ নি থকা অবস্থাতে ডকাইতে এজন আরক্ষী জওয়ানক গতিয়াই পলাবলৈ চেষ্টা করতে ভরিত গুলিয়াবলৈ বাধ্য হয় আরক্ষী গুলিত আহত শামসুলক ইতিমধ্যে নগাঁও চিকিৎসালয়ত ভর্তি করেছে আরক্ষী আনহাতে ধৃত ডকাইতে সকল অভিযোগ অস্বীকার করে আর আরক্ষী উদ্দেশ্য প্রণোদিতভাবে গুলিচালনা করে বলে মন্তব্য করেছে নিশা আরক্ষীর গুলিবিদ্ধ শামসুল হকর বিরুদ্ধে আছে পূর্বের কেবাটাও গোচর নীলবাগানত ডকাইতির উদ্দেশ্যে বাহর পাতি থাকা অবস্থায় গ্রেপ্তার করা হয়েছিল শনিবার করায়ত্ত করা হয়েছিল শামসুল হকক ধৃত ডকাইতির পর মিয়ানমারত নির্মিত একটা 7.65 পিস্তল একটা মেগজিন আর চারিটাকে সজীব বলে উদ্ধার করা হয়েছে নিশা ডবকার খাল বাগানত একটা পিস্তলের সন্ধানের সময়তে পলায়ন করা অবস্থা করা হয়েছে এনকাউন্টার আগত ডকাইতি কেসত জড়িত আছিল আর আজও তার ঘরের পর আনছেন হেরি হয়েছে রিকভারি হয়েছে আজি হয়েছে মানুষ ঘর করছে নাম এই আপনার লস্কর পথার আজ কি ডবকা লই আইছিলেন নাকি স্যার হ্যাঁ এই আমার আনস আর আসলে দেখাবর কারণে লই আইছিলেন গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰাক্ষণত মুছলমানৰ ভোট বিচাৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই খিলঞ্জীয়া মুছলমানসকল বিজেপিৰ আপোন বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি মন্ত্ৰী পীয়ুষে কয় যে খিলঞ্জীয়া মুছলমানৰ ভোট বিজেপিক লাগিবই পৌৰ নিগমৰ 60টাকৈ ৱাৰ্ডতে খিলঞ্জীয়া মুছলমানে ভোট দিব বুলি আশাবাদী মন্ত্ৰীগৰাকী ভোট দিয়া মুছলমানক বিজেপিয়ে ভাল পায় বুলি মন্তব্য কৰে মন্ত্ৰীজনে গুৱাহাটীত নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী পীয়ুষে মুছলমানৰ ভোট বিচৰাটো ৰাজনৈতিকভাৱে তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে পূৰ্বে কেইবাটাও নিৰ্বাচনত বিজেপিক মুছলমানৰ ভোট নালাগে বুলি ঘোষণা কৰিছিল মুখ্য
মুখ্যমন্ত্ৰীকে ধৰি বিজেপিৰ নেতাসকলে কিন্তু গুৱাহাটীত বৃহৎ সংখ্যক মুছলমান ভোটাৰ থকা বাবে পৌৰ নিৰ্বাচনৰ প্ৰাক্ষণত খিলঞ্জীয়া মুছলমানৰ ভোট বিচাৰিলে বিজেপিয়ে মন্ত্রীপ্রিয় হাজরকার এটা পর্যবেক্ষণ মন্তব্য যদি দেখিলে পোৱা গৈছে যে আগন্তুক নির্বাচনক কেন্দ্র করে পৌর নিগম নির্বাচনের প্রাক্ষণত এনেদরে মুসলমান ভোট বিচারিছে মন্ত্রী পিয়ুষ হাজরকা আমি কথা পাতিম আমার যে সাংবাদিক অসীম বরার সঙ্গে অসীম ইতিমধ্যে পিয়ুষ হাজরকার এই তাৎপর্যপূর্ণ মন্তব্য যেহেতু নির্বাচন আহি আছে নির্বাচনের সময়তে প্রায় এনে ধরনের কেতবোর মন্তব্য শাসকীয় পক্ষ হোক বা বিরোধী পক্ষ হোক করা দেখি পাওয়া যায় আর মন্ত্রী পিয়ুষ হাজরকার এই মন্তব্য কি তাৎপর্য বহন করেছে অসীম হয় রশ্মিতা আসলে গণতান্ত্রিক প্রক্রিয়াত মূল আমুকর মূল ভোট লাগিব বা আমুকর ভোট নালাগে এই ধরনের কথাবিলাক আসলে অগণতান্ত্রিক কথা কারণ গণতন্ত্রের দেশত যখন নাগরিক বা যখন লোক আছে জাতি জনগোষ্ঠী ভাষা ধর্ম সকলে আসলে ভোটাধিকার থাকে আর ভোটাধিকার সাব্যস্ত করব পারে কিন্তু কোনো রাজনৈতিক দলে বা কোনো দলীয় নেতায় এই কথা কব নালাগে যে আমুকর মূল ভোট লাগিব বা অমুক ধর্মের লোকর ভোট লাগিব অমুক ধর্মের ভোট নালাগে বা অমুক জনগোষ্ঠীর ভোট লাগিব বা অমুক জনগোষ্ঠীর ভোট নালাগে এই ধরনের কথাবিল আসলে অতি অগণতান্ত্রিক কথা আর আমি দেখা গৈছে যে বিগত কিছু নির্বাচনত স্বয়ং মুখ্যমন্ত্রীও ঘোষণা করেছিল যে আমাক মুসলমানের ভোট নালাগে তেনেদরে যাওয়া বিগত রাজ্যসভা নির্বাচনতো মুখ্যমন্ত্রীয়ে রাজহুয়াকে ঘোষণা করেছিল যে AYDFর ভোট আমাক নালাগে তার মানে মুসলমানের ভোট আমাক নালাগে বলি এটা প্রত্যেকটা নির্বাচনতে লোকসভায় হোক রাজ্যসভা নির্বাচনতে হোক বা বিধানসভা নির্বাচনতে হোক মুসলমানের ভোট নালাগে বলে কই এটা হিন্দুর ভোট পাওয়াটা কপকপিয়া করব কারণে হিন্দুর ভোট যাতে নিকপকপিয়া হয় তার আসলে এই রাজনীতিটা করে আছে আর তার ফলাফলও পাই আছে কারণ হিন্দু যা লোক আছে বা হিন্দু সম্প্রদায়ের লোকস একত্রিত হয় বিজেপিক ভোট দিছে আর সেই ভোটে কেন্দ্রটো সরকার গঠন করেছে রাজ্যটো দুবারকৈ সরকার গঠন করবলে সক্ষম হয়েছে এই কথা আমি রাইজক নতুনকৈ জানাব নালাগে কিন্তু যেহেতু গুৱাহাটী পৌর নিগমৰ নির্বাচন আহিছে ষাঠিটা ওয়ার্ডত 21 এপ্রিলত নির্বাচন অনুষ্ঠিত হব এই ষাঠিটা ওয়ার্ডত দেখা গৈছে যে বৃহৎ সংখ্যক মুসলমান লোক আছে গুৱাহাটীত বৃহৎ সংখ্যক মুসলমান লোক আছে আর সেই লোকসকলে গুৱাহাটী কেইবাটাও সমষ্টিত আসলে নির্ণায়কৰ ভূমিকা পালন করে ভোটের উপর নির্ভর করব সেই ওয়ার্ডটোত কোন নির্বাচিত হব যদি মুসলমান লোকসকলে বিজেপিক ভোট নিদিয়ে গুৱাহাটীর কেবালক্ষ লোকে যদি মুসলমান লোকে যদি বিজেপি প্রার্থীজনক ভোট নিদিয়ে তেনেহলে গুৱাহাটীত পৌর নিগমের নির্বাচনত বিজেপির কিছু বেয়া ফল দেখাব পারে সেই কারণে মন্ত্রী পীযুষ হাজরিকাই অতি কৌশলী মন্তব্য করেছে যে মুসলমানের ভোট এবার লাগিব খালি সম্মুখত লগাই দিছে যে খিলঞ্জীয়া মুসলমান অর্থাৎ যখন মুসলমান আগর পর আছে বা গুৱাহাটীত আছে যখন বিদেশী নহয় সেই সকল মুসলমানের নির্বাচনী প্রচার চলাবলে গৈ ঘোষণা করেছে স্বাভাবিকতে এটা তাৎপর্যপূর্ণ কথা কারণ যি বিজেপিয়ে মুসলমানের ভোট নালাগে বলে রাজহুয়াকে কব পারে তার সমালোচনার সম্মুখীন লৈছে এটা অগণতান্ত্রিক কথা বলে কই আহিছিল কিন্তু আজি আকৌ ভোটের অঙ্কতে পৌর নিগমের নির্বাচনত মই আগতেই কৈছো যে পৌর নিগমের বহু ওয়ার্ডত বহু মুসলমান ভোটার আছে আর খিলঞ্জীয়া মুসলমান গুৱাহাটীত বছর বছর ধরে আছে বহু বছর ধরে ইয়াত আছে গতিকে ভোটাধিকার আছে ভোটার কার্ড আছে গতি সেইসকল ভোটার যাতে অসন্তুষ্ট নহয় তার আসলে পীযুষ হাজরিকায় এই কার্ড খেলিছে যে খিলঞ্জীয়া মুসলমান শব্দটি লগায় এবার মুসলমানের ভোট বিচারিছে এটা স্বাভাবিকতে এই মন্তব্য হয়তো খিলঞ্জীয়া মুসলমান সকলের উপর প্রভাব পেলাব বিজেপির প্রতি আকর্ষিত হব বা এই মন্তব্য প্রভাব পেলাব গতি মুসলমানের যাতে গুৱাহাটীত মুসলমানের ভোট পায় বিজেপিয়ে সেই কারণে আসলে আজি পূর্বর যে কথা যে মুসলমানের ভোট নালাগে সেই বস্তুটো সেই কথাটো কিছু পাহরি আজি আকৌ ভোটের অঙ্কত কৈছে যে খিলঞ্জীয়া মুসলমানের ভোট বিজেপিক লাগিব স্বাভাবিকতে এই মন্তব্য এটা গুৱাহাটীবাসী কেনেকে লয় বা গুৱাহাটীর মুসলমান যখন ভোটার আছে
বাট পথৰ পৰা নলা নৰ্দমালৈ খোৱা পানীৰ পৰা ষ্ট্ৰীট লাইটলৈ এশ এবুৰি সমস্যাৰে জৰ্জৰিত মহানগৰ ৱাৰ্ডে ৱাৰ্ডে বিভিন্ন সমস্যা পানী নাইকিয়া হয় ৰাস্তা আহিবলৈ অসুবিধা হয় 40 বছৰ ভুগি আছো আমি সমস্যাটো বহুত সমস্যা আছে আমাৰ পানীখিনি যদি আমাক সুবিধা দিয়ে আমি বহুত সুখী থাকোঁ গুৱাহাটীৰ 60টা ৱাৰ্ডৰ বাসিন্দাৰ মনৰ খবৰ এই দুৰ্গম অঞ্চলটোৱেদি এনেদৰে নামি ইয়াৰ লোকসকলে দৈনিক তেওঁলোকে যি খোৱা পানী সেই পানী আনিবলৈ তেওঁলোকে এইদৰে যাব লাগে আপোনাৰ ৱাৰ্ড আপোনাৰ ভোট আমাৰ ৰিপৰ্ট ৱাৰ্ডৰ খবৰ মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম চৰাইদেউ জিলাৰ এটা বিশেষ সংগ্ৰহালয়ত উপস্থিত আছোঁ এশবিধ লোকবাদ্যৰ সংগ্ৰহালয়টো চৰাইদেউ জিলাৰ ঢোলৰ ওজা অজিত গগৈয়ে প্ৰস্তুত কৰা এই সংগ্ৰহালয়টোত প্ৰায় এশবিধ লোকবাদ্য আছে বিলুপ্ত প্ৰায় বহুত বাদ্য ইয়াত পোৱা যায় বুলি সকলোৰ মাজতে জনাজাত চৰাইদেউ জিলাৰ সাপেখাতিৰ কানু ভোগবাৰী গাঁৱৰ নিবাসী অজিত গগৈয়ে এই ধৰণে মই সামগ্ৰিক সংগ্ৰহালয়টোৰ দৃশ্যসমূহ দেখাবলৈ চেষ্টা কৰিছোঁ বিভিন্ন ইয়াত লোকবাদ্য আছে ঢোল পেঁপা বাঁহী গগনাকে প্ৰমুখ্য কৰি ধূপটং টেমেকা প্ৰমুখ্যে আনন্দ লহৰী এনেধৰণৰ বহুতো বিলুপ্ত প্ৰায় যিসমূহ লোকবাদ্য আছে এইসমূহ তেওঁ সংৰক্ষণ কৰিছে কেৱল সংৰক্ষণ কৰাই নহয় ইয়াক তেওঁ লোকবাদ্যসমূহ নিজে তেওঁ বজায় আৰু বিভিন্ন মঞ্চত বিভিন্নজনৰ আগত তেওঁ প্ৰদৰ্শন কৰে যিসমূহ লোকবাদ্য আছে এটা সময়ত আচলতে লোকবাদ্যসমূহ ব্যৱহাৰ হৈছিল আৰু এতিয়া কালক্ৰমত নাইকিয়া হৈ যোৱা বহুতো ইয়াত লোকবাদ্য দেখিবলৈ পাব কি ক'ব আপুনি সংগ্ৰহ কৰিছে বহুত দিনৰ পৰা আপুনি এই ক্ষেত্ৰত লাগি আছে কি ক'ব বিচাৰিব আজি মই আচলতে আপোনালোকৰ মানে প্ৰচাৰ বিভাগলৈ মই প্ৰথমতে মই সেৱা জনাইছোঁ কাৰণ আমাৰ এই অঞ্চললৈ অহাৰ কাৰণে মই যিখিনি আচলতে এশবাদ্য আপোনালোকে আজি সমাজৰ আগত প্ৰদৰ্শন কৰাৰ কাৰণে মোৰ অলপ ভাল লাগিছে মনটো লোকবাদ্যবিলাক এইকাৰণে যে মই লাগে বুলি মই ভাবোঁ যে কি এটা জাতিক জীয়াই ৰাখিবলৈ হ'লে আমি লোকবাদ্য জীয়াই ৰাখিব লাগিব কাৰণ বহুত বাদ্য এতিয়া হেৰাই গৈছে আজি আনন্দ লহৰী বুলি ক'লে আমাৰ উঠি অহা যুৱ প্ৰজন্মই চিনি নাপায় আজি বিনখন এতিয়া প্ৰায় উঠি অহা এতিয়া প্ৰায় 15-16 বছৰীয়া ল'ৰা এতিয়াও বিনখন অকণমান চিনিয়ে নোপোৱা হৈছে কাৰণ মোৰ ইয়ালৈ যিবিলাক ল'ৰা আহি আছে গতিকে বিনখনো আজি ধোঁৱা টোকাইখনৰ নিচিনাকৈ বিনখনত ধোঁৱা চেঙত উঠোঁ অৱস্থা হৈ আছে আজি বিহুৱে কয় আজি লাগে নেলাগে গতিকে এনেকুৱা ধৰণৰ মানে মানে খিকিন্দালি মাৰি কিছুমানে নাইকিয়া কৰিব বিচাৰিছে সেইকাৰণে নতুন প্ৰজন্মই চিনাকি হ'বৰ কাৰণে মই আচলতে এই লোকবাদ্য সংগ্ৰহটো মই আনুষ্ঠানিকভাৱে মই ইয়াত ৰাখিছোঁ এতিয়া আমি আপোনাৰ পৰা এফাক বিহুৰ যিহেতু বতৰ আহি পৰিছে অকণমান কিবা এটা শুনিব বিচাৰিম সোণাৰীৰ পৰা হনচেং কোঁৱৰ News18 অসম নৰ্থ ইষ্ট
সর্বভারতীয় পর্যায়ত হিমাচলের সিমলাত অনুষ্ঠিত হওয়া রাষ্ট্রীয় কিক বক্সিং প্রতিযোগিতাত গহপুরের 19 গৰাকী খেলুৱৈৰ সফলতা। কাজিৰঙা লোকসভাৰ অধ্যক্ষ ওম বিৰলা হেলিকপ্টাৰযোগে আজি পুৱা বোকাখাটত উপস্থিত হোৱা লোকসভাৰ অধ্যক্ষগৰাকী গামোচা চেলেং শৰাইৰে বিপুল আদৰণি লোকসভাৰ অধ্যক্ষক। ইয়াৰ পিছতে কাজিৰঙাৰ হাতীখুলি চাহ বাগিচা পৰিদৰ্শন কৰাৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত জীপ চাফাৰী কৰে লোকসভাৰ অধ্যক্ষগৰাকীয়ে। দৃশ্য আমি দেখুৱাইছো পুৱাৰ ভাগৰ কাজিৰঙাৰ এই দৃশ্য, য'ত আজি লোকসভাৰ অধ্যক্ষ ওম বিৰলাই ইতিমধ্যে পৰিভ্ৰমণ কৰা পৰিলক্ষিত হৈছে। হেলিকপ্টাৰযোগে তেওঁ আজি বোকাখাটত উপস্থিত হয়। তাৰ পিছতেই গামোচা চেলেং শৰাইৰে তেওঁক বিপুল আদৰণি জনোৱা হৈছে। ইয়াৰ পিছতে কাজিৰঙাৰ হাতীখুলি চাহ বাগিচা পৰিদৰ্শন কৰিছে তেওঁ। লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত জীপ চাফাৰী কৰিছে লোকসভাৰ অধ্যক্ষগৰাকীয়ে। জি তৰিকে চে কাজিৰঙা নেশ্যনেল পাৰ্ক কা অলগ অলগ জিছকো কেতে এলিফেণ্ট হে ইয়াহ কা ৰেংগো হে গেণ্ডা यहाँ की चाय है, यहाँ की संस्कृति है, यहाँ की घाटियाँ हैं, ब्रह्मपुत्र नदी है, तो एक विविधता वाला प्रदेश असम और पूरा पूर्वी प्रदेश है, जहाँ पर मैं कह सकता हूँ कि बौद्धिक क्षमता, काम करने की अद्भुत क्षमता, यहाँ के नौजवानों का आत्मविश्वास निश्चित रूप से आने वाले समय में इस देश की प्रगति में पूर्व प्रदेश का बहुत बड़ा योगदान रहेगा। आज टी गार्डन देखने का मौका मिला, पूरे विश्व में असम की चाय विश्व के अंदर प्रसिद्ध है और मैं चाहूँगा भारत में सबसे ज़्यादा अगर चाय पीते हो तो असम दार्जिलिंग की चाय पीते हैं। ये हमारी दिन प्रतिदिन की सेवन करने का हिस्सा बन गया है। চাওঁতে চাওঁতে পদূলি মুখতে বিহু। প্ৰকৃতিৰ ৰাণীয়ে ন সাজ সলাই বসন্তৰ আদৰি লৈ আহিছে। ৰাজ্যৰ চৌদিশে এতিয়া বিহুৰ আনন্দত মচগুল। প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ আখৰা। গাঁৱে ভূঞে এতিয়া বিহুৰ প্ৰস্তুতি। তাঁতৰ শালত বিহুৱানখন কাটি শিপিনী সকলো সাজু হৈছে বিহুলৈ। ঢোলৰ গুমগুমনিৰ মুখৰিত হৈ পৰিছে ৰাজ্য। বিহুলৈ মাজত মাত্ৰ 4-4 দিন থকা অৱস্থাত ৰাইজ সাজু হৈছে ৰঙালীক আদৰিবৰ বাবে। কোভিডে জুৰুলা কৰা দুটাকৈ বৰ্ষ বিহু নাপাতি থকা অসমীয়া ৰাইজে এইবাৰ বিহু পাতাৰ যুঁজ চলাইছে। ন সাজেৰে ৰঙালীক আদৰিবলৈ বিহুৰ বজাৰতো দেখা গৈছে ৰঙীন কাপোৰৰ সমাহাৰ। ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে বহাগী মেলা আৰু মুঠতে এতিয়া বিহুক লৈ ৰাইজৰ ব্যস্ততাৰ নাই অন্ত। আৰু মাত্ৰ 4 দিন ৰঙালী বিহুলৈ। গাঁৱে চহৰে সকলোতে এতিয়া ৰাইজৰ মাজত উৎসাহ দেখিবলৈ পোৱা গৈছে। সমান্তৰালভাৱে আমি জনাওঁ যে প্ৰকৃতিৰ ৰাণীয়ে এতিয়া ন সাজ সলাই বসন্তক আদৰি লৈছে। ৰাইজৰ চৌদিশে এতিয়া বিহুৰ আনন্দত মচগুল। সকলো প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ আখৰা। গাঁৱে ভূঞে এতিয়া বিহুৰ প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। তাঁতৰ শালৰ বিহুৱানখন কাটি শিপিনী সকলো সাজু হৈছে বিহুলৈ। ঢোলৰ গুমগুমনিত মুখৰিত হৈ পৰিছে ৰাজ্যবাসী। বিহুলৈ মাজত মাত্ৰ 4 দিন থকা অৱস্থাত ৰাইজ সাজু হৈছে ৰঙালীক আদৰিবলৈ। কোভিডে জোৰোলা কৰা দুটাকৈ বৰ্ষ বিহু নাপাতি থকা অসমীয়া ৰাইজে এইবাৰ বিহু পতাৰ কৰিছে যুঁজা। আৰু ঠায়ে ঠায়ে বহাগী মেলাৰো আয়োজন কৰা হৈছে। মুঠতে এতিয়া সকলোতে বিহুক লৈ ৰাইজৰ ব্যস্ততাৰ অন্ত নাই। আৰু এই মুহূৰ্তত আমি ডিমৌলৈ গৈছোঁ। কৃষ্ণাজ্যোতি ৰায়ডঙীয়া আছে আমাৰ সৈতে। কৃষ্ণা, আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু বিহুক লৈ ডিমৌবাসী ৰাইজৰ কেনেধৰণৰ তৎপৰতা বা কেনেধৰণৰ ব্যস্ততা দেখিবলৈ পোৱা গৈছে? ডিমৌৰ এইসকল শিপিনীও শিপিনী আচলতে তাঁতৰ শালত তেওঁলোকে বৈ উলিয়াইছে বিভিন্ন ধৰণৰ ফুলামকৈ গামোচা। আৰু মই বৰ্তমান উপস্থিত আছো ৰামধেনু টেক্সটাইলত ডিমৌ সমীপৰ কমলদেৱপুল দেওডুবি গাঁৱত। মই উপস্থিত আছো আৰু দেওডুবি গাঁৱৰ এইসকল শিপিনীয়ে আচলতে দেখিবলৈ পাইছে আপোনালোকে যে তেওঁলোকে সুন্দৰকৈ তাঁতীশালত তেওঁলোকে গামোচা বৈ উলিয়াইছে। আমি তেওঁৰ কাষলৈ যাবলৈ চেষ্টা কৰিম। বাইদেউ, এবাৰ বিহুৰ কাৰণে আপোনালোকে কিমানখন গামোচা বৈ উলিয়াইছে? কিমান টাইমৰ পৰা কিমান টাইমলৈকে আপোনালোকে এই তাঁতৰ শালত ব্যস্ত থাকে? ঘৰত বিহু প্ৰস্তুতি কেনেকুৱা চলিছে?
ভাল লাগিছে আসলে দুটা বছর আপনাদের বিহুটো উদযাপন করব নয়ালে কিন্তু এবার আপনাদের পাইছে মনত কেনকা উৎসাহ হয় আসলে কব লাগবে আর আমি সমগ্র পরিবেশ আমি দেখাবল চেষ্টা করি মোট যহযোগী আছে ক্যামেরা পার্সন আছে আমি সমগ্র পরিবেশ আমি দেখাবল চেষ্টা করি আসলে এয়াই হ্যালো নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আমি কৃষ্ণলৈ আৰু এয়া এনেদৰে ডিমৌবাসী ৰাইজো সাজু হোৱা পৰিলক্ষিত হৈছে গাঁৱে চহৰে এতিয়া সকলো ৰাইজৰ এনেধৰণৰ বিহুক লৈ ব্যস্ততা সমান্তৰালভাৱে শিপিনীসকলো ইতিমধ্যেই নিজৰ বিহুৱান বোৱাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে ঠায়ে ঠায়ে চলিছে ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চিৰাঙৰ বাসুগাঁও চহৰৰ সমীপৰ ৰনচাই ধামস্থিত জৱাহৰ নহমুদা বিদ্যালয়ৰ ভোজনালয়ৰ হুলস্থুল পৰিৱেশ বিদ্যালয় কৰ্তৃপক্ষ আৱাসিক বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্য তথা জীৱনক লৈ হেতালি খেলাৰ অভিযোগ উত্থাপিত হৈছে আৱাসিক বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলক চাৰি বা পাঁচ দিনৰ বাহী ভাত খোৱাৰ বাহী খাদ্য খোৱাৰ অভিযোগ উত্থাপন কৰা এটা ভিডিঅ' ভাইৰেল হৈছে ভিডিঅ'টো তিনিৰ পৰা চাৰি দিনৰ আগতে আৰু এই মুহূৰ্তত আমি ৰাজ্যদলৰ সভাপতি অখিল গগৈৰ এখন সংবাদমেলৰ মাজলৈ আপোনালোকক লৈ গৈছোঁ পোনপটীয়াকৈ এই যুবকজনক কেনেকৈ ভয় এনকাউণ্টাৰ কৰি হত্যা কৰা হ'ল সমস্ত কাহিনী ৰাইজৰ দলৰ সন্মুখত ৰাইজৰ দলৰ প্ৰতিনিধিৰ সন্মুখত তেওঁলোকৰ পৰিয়ালটোৱে বিৱৰি কৈছে আৰু ৰাইজৰ দলৰ সন্মুখত যি ঘটনা বিৱৰি কৈছে সেই ঘটনা নিজ মুখে সুৰুজ গগৈয়ে তেওঁলোকৰ পৰিয়ালক জনাই গৈছে তেওঁক দুটাকৈ ভৰিত দুটাকৈ গুলিয়াই দিয়া হৈছিলে আৰু তাৰ পাছত তেওঁ AMC ডিব্ৰুগড় মেডিকেল কলেজত আছিলে আৰু ডিব্ৰুগড় মেডিকেল কলেজত থকা অৱস্থাতে তেওঁৰ পৰিয়ালৰ লোকসকলক সম্পূৰ্ণ ভুৱা এনকাউণ্টাৰৰ গোটেই ঘটনাটো তেওঁ বিৱৰণ দি গৈছে আৰু সেই বিৱৰণৰ ভিত্তিত আজি আমি আপোনালোকৰ সন্মুখত এই ভুৱা এনকাউণ্টাৰৰ ঘটনাটো আপোনালোকৰ সন্মুখত ব্যক্ত কৰিব খুজিছোঁ সুৰুজ গগৈ মই ক'লোৱেই যে 34 বছৰীয়া এজন যুৱক আৰু সেই সুৰুজ গগৈ মৃত্যুৰ সময়ত পত্নী আৰু তিনিমহীয়া কন্যা সন্তানক এৰি থৈ গৈছিল লগতে তেওঁৰ ৰোগীয়া পিতৃ আৰু মাতৃক এৰি থৈ গৈছে ঘটনাটো ঘটিছিলে 3 মাৰ্চ তাৰিখৰ দিনা সুৰুজ গগৈয়ে সোণাৰীৰ নামতোলা অঞ্চলত ৰাতিপুৱা 7-8 বজাত এখন হোটেলত চাহ খাই আছে তেওঁ শিলৰ ব্যৱসায় কৰে গতিকে তেওঁ বেতবাৰীৰ পৰা সোণাৰীত গৈ তেওঁ শিলৰ ব্যৱসায়ৰ কাৰণে গৈছিলে যাওঁতে সোণাৰীৰ নামতোলাৰ এখন হোটেলত পুৱা 7-8 বজাত তেওঁ চাহ খাই আছে চাহ খাই থাকোঁতে আসাম ৰাইফলছৰ এটা বাহিনী আহি সুৰুজ গগৈ 3 মাৰ্চৰ পুৱা ৰাতিপুৱা 7-8 বজাত উঠাই লৈ যায় আসাম ৰাইফলছে ৰাতি 10 বজালৈকে তেওঁক লগত ৰাখে আৰু তেওঁক উলংগ কৰি হাত ভৰি বান্ধি সেই এনকাউণ্টাৰৰ ঘটনাক লৈ নিজৰ প্ৰতিক্ৰিয়া এই সংবাদ মাধ্যমৰ জৰিয়তে ব্যক্ত কৰিছে অখিল গগৈয়ে